বিহুলৈ মাজত কেইটামান দিন বাকি আৰু তাৰ মাজতে এই ঐতিহ্যমণ্ডিত চৰাইদেউ জিলাত বিহুৰ খুচৰি দলসমূহৰ আখৰা তুংগত উঠিছে মোৰ পিছফালে আপোনালোকে দেখিছে চৰাইদেউ সমন্বয় খুচৰি দল আৰু এই ধৰণে তেওঁলোকে খুনাৰী নগৰত তেওঁলোকৰ আখৰা তেওঁলোকে অব্যাহত ৰাখিছে বিগত একমাহ দিন তেওঁলোকে বহু কষ্টৰে বাপুতি খাহুন এই বিহুটি বিহু নৃত্য বিহু গীত খুচৰিক তেওঁলোকে আচলতে আখৰা কৰি তেওঁলোকে অসমৰ ভিন্ন মঞ্চত প্ৰদৰ্শন কৰিবৰ বাবে আগবাঢ়িছে দিনে নিশায় অহৰ্নিশে তেওঁলোকে কষ্ট কৰি নিজৰ এই বাপুতি খাহুনটিক যাতে নিভাস ৰূপত উপস্থাপন কৰিব পাৰে বিভিন্ন মঞ্চত যাতে উপস্থাপন কৰিব পাৰে তাৰ বাবে তেওঁলোকে আখৰা চলোৱা পৰিলক্ষিত হৈছে সম্পূৰ্ণ যি বিহুৰ সাজপাৰৰ লগতে বাদ্যযন্ত্ৰসমূহ যেনে ঢোল পেঁপা গগনা সুতুলি তাল আদিৰে তেওঁলোকে প্ৰস্তুত কৰি তুলিছে চৰাইদেউ সমন্বয় খুচৰি দলৰ এইবাৰ বিহু দলৰ যি বিহু আখৰা আমি এজন বিহুৰ দলৰ সদস্য সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিমান দিনৰ পৰা আখৰা চলিছে কেনেকুৱা হৈছে এবাৰ নমস্কাৰ প্ৰথমতে আমি চৰাইদেউ সমন্বয় বিহু দলৰ তৰফৰ পৰা আমি সমূহ অসমবাসী ৰাইজলৈ আগতীয়াকৈ ৰঙালী উলগ জানাইছোঁ আসলে আমি প্রায় দশ দিন মান আগৰ পৰা আমি আখৰা আৰম্ভ কৰি আছিলোঁ আৰু প্ৰায় আখৰা আমাৰ চলি আছে গতিকে আশা ৰাখিছোঁ অসমবাসী ৰাইজে আমাক এই বৰ্ষতে আমাক আগতে যেনেদৰে মৰম আশীৰ্বাদ কৰি এবাৰ কৰিব আৰু আমি সংস্কৃতি প্ৰধানক যাতে আগুৱাই যাব পাৰোঁ আৰু বিহু সংস্কৃতিটো যাতে এনেদৰে ভৱিষ্যতলৈকে লৈ যাব পাৰোঁ তাৰে আমি আশীৰ্বাদ কামনা কৰিছোঁ চৰাইদেউ বিহুৰ এটা নাম আছে এটা মান আছে এটা থান আছে এইবাৰ কেনেকুৱা হৈছে ক'ৰ ক'ৰ বিহুৱা বিহু বিহুৱতীসকল আহিছে নিশ্চয়কৈ চৰাইদেউ বুলি ক'লে এটা নাম আছে চৰাইদেউ এটা ঐতিহাসিক ঠাই গতিকে আমি চৰাইদেউৰ নাম লৈ চৰাইদেউ সমন্বয় বিহু দল গঠন কৰিছোঁ গতিকে আমাৰ চৰাইদেউ জিলাৰে আছে সৰহসংখ্যক প্ৰায় গৰিষ্ঠসংখ্যক বিহুৱা বিহুতে আমাৰ চৰাইদেউ জিলাৰে আছে তাৰোপৰি আমাৰ দূৰৰ বুলি ক'লে আমাৰ এতিয়া কাৰ্বি আংলঙৰ আমাৰ বিহুৱতী আছে বোকাখাটৰ আছে তিনিচুকীয়াৰ নামৰূপৰ তেনেকৈ আমি অসমৰ বিভিন্ন ধৰণৰ ঠাই আচলতে বচা বচা ভাল যিসকল বিহুৱা বিহুৱতী আছে তেখেতলোকক লৈ এই দলটো গঠন কৰিছোঁ আশা কৰিছোঁ আমি অসমবাসী ৰাইজৰ মৰম বুটাবলৈ সক্ষম হ'ম আৰু আচলতে বিহু সংস্কৃতিটো যাতে জীয়াই ৰাখিব পাৰোঁ আৰু ভৱিষ্যত প্ৰজন্মলৈকে যাতে তাতে আগুৱাই লৈ যাব পাৰোঁ তাৰে আশীৰ্বাদ কৰিব আশীৰ্বাদ কামনা কৰিছোঁ আৰু বিহু প্ৰস্তুতি চলি আছে আপোনালোকৰ মঞ্চৰ বাবে বা প্ৰদৰ্শনীৰ বাবে আপোনালোকে নিশ্চয় আমাক যোগাযোগ কৰিব বুলি আশা ৰাখিছোঁ মই নিশ্চিতভাৱে সংস্কৃতিক আচলতে বচাই ৰখাৰ তেওঁলোকে যি যৎপৰণাস্তি চেষ্টা কৰিছে নিভাস ৰূপত বিহুক যাতে মঞ্চস্থ কৰিব পাৰে নৱপ্ৰজন্মক দাঙি ধৰিব পাৰে তাৰ বাবে চেষ্টা ৰাখিছে বিহুৱতীৰ লগত যদি কথা নাপাতোঁ তেতিয়াহ'লে সম্পূৰ্ণ নহ'ব তোমাৰ ঘৰ ক'ত আৰু কি ক'বা নমস্কাৰ মোৰ নাম উৎপলা হুকাই মই ৱেষ্ট কাৰ্বি আংলঙৰ পৰা আহিছোঁ আচলতে চৰাইদেউ বিহু চৰাইদেউৰ যি সমন্বয় বিহু দল সেই সমন্বয় বিহু দলটো মোক যোৱা বছৰৰ পৰা মাতি আছিলে মই কিবা এটা অসুবিধাৰ কাৰণে আহিবলৈ নোৱাৰিলোঁ কিন্তু এতিয়া মানে মোৰ ইচ্ছা আছিল আচলতে চৰাইদেউ বিহু মানে সমন্বয় বিহু দলত মোৰ মানে অংশগ্ৰহণ কৰিবৰ কাৰণে আৰু এইবাৰ মানে সুযোগটো পাইছোঁ আমাৰ যিটো তাৰ কাৰণে সেইকাৰণে আহিলোঁ আৰু ইয়াত আহি বহুত ভাল লাগিছে মানুহবোৰ বহুত মৰমীয়াল আৰু বহুত মৰম পাইছোঁ সেয়ে আৰু মই মোৰ তৰফৰ পৰা বাৰু আমাৰ চৰাইদেউ বিহু সমন্বয়ৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ প্ৰস্তুতি সম্পন্ন হৈছে হয় হয় নিশ্চয় হৈছে হয় নিশ্চিতভাৱে এই ধৰণে আচলতে অসমৰ ভিন্ন প্ৰান্তৰ পৰা আহি চৰাইদেউত চৰাইদেউ সমন্বয় বিহু হুঁচৰি দলৰ আচলতে তেওঁলোকে আখৰা সম্পন্ন কৰি আছে আৰু কিছুদিনৰ পিছত এই বিহুৰ মঞ্চে মঞ্চে তেওঁলোকে আমাৰ যি বিহু নৃত্যক আচলতে তেওঁলোকে মঞ্চস্থ কৰি দাঙি ধৰিব অসমীয়াৰ বাপুতি খাহুন এই বিহু নৃত্যৰ নিভাস ৰূপত